নমস্কাৰ সকলোকে কভিড শিক্ষালৈ স্বাগতম। আজি এই ভিডিঅ'টোৰ জৰিয়তে পানীৰ ঘনত্বৰ ওপৰত এটা পৰীক্ষা কৰি মই দেখুৱাবলৈ ওলাইছোঁ। পৰীক্ষাটোৰ কাৰণে আমাক প্ৰয়োজন হ'ব বিশুদ্ধ পানীৰ সৈতে দুটা কাঁচৰ গিলাচ নাইবা বিকাৰ, যাক আমি নামাকৰণ কৰিম A আৰু B হিচাপে, লগতে নেমু আৰু নিমখ। এতিয়া বিকাৰ Aত যদি আমি নেমুটো দি দিওঁ, আমি কি দেখিম বাৰু? আমি দেখিম যে নেমুটো পানীত সম্পূৰ্ণৰূপে ডুব গৈ আছে। ডুব কিয় গ'ল বাৰু? ডুবি যোৱাৰ কাৰণটোনো কি? কাৰণটো হ'ল একেবাৰে সাধাৰণ। নেমুটোৰ ঘনত্ব বিশুদ্ধ পানীখিনিৰ ঘনত্বতকৈ বেছি, সেয়েহে নেমুটো পানীত সম্পূৰ্ণৰূপে ডুব গৈছে। এইবাৰ যদি আমি বিকাৰ বিধ 2 চামুচ নিমখ দ্ৰৱীভূত কৰি পানীৰ ঘনত্বটো বঢ়াই দিওঁ আৰু কাৰ্যটো পুনৰবাৰ কৰোঁ, তেনেহ'লে আমি কি দেখা পাম বাৰু? কৰি চাওঁ আহা। এইবাৰ আমি কি দেখিলোঁ? এইবাৰ আমি দেখিলোঁ যে নেমুটো পানীত উপঙি আছে, ই ডুব যোৱা নাই। কাৰণ এইবাৰ পানীৰ ঘনত্ব বেছি হৈ আছে নেমুতকৈ, সেয়েহে এইবাৰ নেমুটো পানীত উপঙি আছে। এতিয়া হয়তো তোমালোকে বুজিলা যে কিয় কিছুমান বস্তু পানীত উপঙি থাকে আৰু কিছুমান বস্তু কিয় পানীত ডুব যায়। ইয়াৰ মূল কাৰণটোৱেই হ'ল ঘনত্বৰ তাৰতম্য। অৰ্থাৎ যিবোৰ বস্তুৰ ঘনত্ব পানীৰ ঘনত্বতকৈ কম, সেইবোৰ বস্তু পানীত উপঙে, আনহাতে যিবোৰ বস্তুৰ ঘনত্ব পানীৰ ঘনত্বতকৈ বেছি, সেইবোৰ বস্তু পানীত ডুব যায়। এইটো এটা একেবাৰে সাধাৰণ পৰীক্ষা আছিল, যিটো তোমালোকে নিজে ঘৰত কৰি চাব পাৰা। ধন্যবাদ।